Hello everyone, আশা কৰো তোমালোক ভালে আছা। আজি আমি ৰিভিজন চেপ্টাৰটোৰ সূচক আৰু ঘাত ইন্ডিসেস এণ্ড পাৱাৰছ টপিকটো ষ্টাৰ্ট কৰিব লৈছো। এতিয়া চোৱা ফাৰ্স্ট পইণ্টত কি ক'লে এটা সংখ্যা বাৰে বাৰে পূৰণ কৰোঁতে সূচক ব্যৱহাৰ কৰি সংক্ষিপ্ত ৰূপত প্ৰকাশ কৰা হয়। যেনেকৈ সাপোজ কি আছে চোৱা আমি যেতিয়া যিকোনো এটা নাম্বাৰ 2 * 2 * 2 2 কেইবাৰ পূৰণ হৈ আছে 3 টাইমছ, তেতিয়াহ'লে আমি কি লিখো 3। তো এইটোৱে কৈছে 1 নম্বৰ পইণ্টত যে এটা সংখ্যা বাৰে বাৰে পূৰণ কৰোঁতে সূচক ব্যৱহাৰ কৰি সংক্ষিপ্ত ৰূপত প্ৰকাশ কৰা হয়। তো এইটো দেখোতে কি হৈছে ডাঙৰ ৰেখা গৈছে হয়, কিমানবাৰ পূৰণ কৰি থাকিম। তো তাতকৈ আমি কি কৰোঁ যিমান টাইমছ পূৰণ হৈছে সিমান টাইম আমি কি দিওঁ পাৱাৰ হিচাপে দি দিওঁ। ইয়াত 3 টাইমছ পূৰণ হৈছে সেইকাৰণে আমি পাৱাৰটো কিমান দিছোঁ 3। ওকে, 2 নম্বৰ পইণ্টত কি কৈছে চোৱা এটা ডাঙৰ সংখ্যা বা একেবাৰে সৰু সংখ্যা সংক্ষিপ্ত ৰূপত প্ৰকাশ কৰিবলৈ সূচক ব্যৱহাৰ কৰা হয়। এটা ডাঙৰ সংখ্যা বা এটা একদম সৰু সংখ্যা, সাপোজ এটা আমি ডাঙৰ সংখ্যা ললোঁ কিমান এইটো, ঠিক আছে। এইটো এটা আমি ডাঙৰ সংখ্যা লৈছোঁ। এতিয়া চোৱা 1 2 3 4 5 6 7 8 8টা 0 আছে হয়। এতিয়া আমি কেনেকৈ লিখিব পাৰিম 10 to the power 7 10 আছে, 10ৰ পিছত কেইটা 0 1 2 3 4 5 6 7 টোটেল 8। ওকে, এতিয়া কিমান আছে 10 to the power 8। ইমান ডাঙৰ নাম্বাৰটো আমি কি কৰিলোঁ এটা সংক্ষিপ্ত ৰূপত প্ৰকাশ কৰিলোঁ। সাপোজ এনেকুৱা আছে 0.00001 আছে, এইটো একদম সৰু সংখ্যা কাৰণ পইণ্টৰ পিছত কেইটা আছে 1 2 3 4 5টা আছে হয়। ডেচিমেল পইণ্টৰ পিছত 5টা ডিজিট আছে, তেতিয়াহ'লে আমি কি লিখিম এইটো -1 2 3 4 5 তো -5। তো এইটো ইমান ডাঙৰ সৰু সংখ্যাটো আমি কি কৰিছোঁ সংক্ষিপ্ত ৰূপত লিখিছোঁ আৰু ডাঙৰ সংখ্যাটো আমি কি লিখিছোঁ এটা সংক্ষিপ্ত ৰূপত লিখিছোঁ। এইটোৱে পইণ্ট নাম্বাৰ 2ত কৈছে। তো 1 2 3 4 5 6 7 তো 10ৰ পিছত 7টা তো 7 + 1 8টা 10 to the power 8 হৈছে হ'ব। নেক্সট পইণ্টত কি ক'লে চোৱা নেক্সট পইণ্টত কৈছে কোনো এটা সংখ্যা সংক্ষিপ্ত ৰূপত থাকিলে তাক পঢ়িবলৈ লিখিবলৈ আৰু তুলনা কৰিবলৈ বুজি হয়। ডেফিনেটলি তো তুমি এইটো চোৱা এইটোকে চোৱা তুমি এইটো কি হৈছে ইমান ডাঙৰ আছে আমি কি 0 কেইটা কাউণ্ট কৰিব লগা হৈছে। তো ইয়াত যদি তুমি এনেকৈ 10 to the power 8 লিখা যায় তেতিয়া ইজি হয়, কিমান সংক্ষিপ্ত ৰূপত হৈ গ'ল হয়। তো সেইকাৰণে তুলনা কৰিবলৈও ইজি হৈ যায়, সেইটোকে কৈছে পইণ্ট নাম্বাৰ 3ত কৈছে। নেক্সট পইণ্ট নাম্বাৰ 4ত কি ক'লে চোৱা 10,000 = 10 to the power 4ত 10 ভূমি 4 সূচক আৰু 10 to the power 4 হ'ল 10ৰ চতুৰ্থ ঘাত। এইটো তোমাক কৈ দিছে যদি 10,000 থাকে 10,000 হয় ডেট মিনছ আমি কি লিখিব পাৰিম 1 2 3 10ৰ পিছত 3 মানে টোটেল 0 কিমান 4, তেতিয়াহ'লে 10 to the power 4 হয়। ইয়াক কি বুলি ক'ব ইয়াক ক'ব ভূমি বুলি ক'ব বা ইংৰাজীত বেছ বুলি ক'ব। এইটো কি বুলি ক'ব ঘাত বুলি ক'ব বা ইয়াক আমি ইন জেনেৰেল পাৱাৰ বুলি কওঁ, টু দি পাৱাৰ বুলি কওঁ। আৰু ইয়াক টোটেলি কি ক'ব 10ৰ চতুৰ্থ ঘাত। ওকে, তো ইমানখিনি লোকে বুজি পাইছা। নেক্সট পইণ্টটো কি ক'লে চোৱা সূচকীয় ৰূপত থকা সংখ্যাবোৰে নিৰ্দিষ্ট বিধি মানি চলে। তো যিকোনো অশূন্য অখণ্ড সংখ্যা ABMNৰ বাবে এতিয়া চোৱা মেইন এইখিনিহে, ঠিক আছে। মেইন পইণ্ট এইখিনি চোৱা। ছাপ'জ কি কৰিছোঁ আমি ABM আৰু N কি লৈছোঁ 4টা অখণ্ড সংখ্যা লৈছোঁ। এইকেইটা শূন্য হ'ব নোৱাৰে, অখণ্ড সংখ্যা ল'লোঁ। ওকে, তো ফাৰ্ষ্ট পইণ্টটোত কি আছে চোৱা A to the power M ইনটু A to the power N। এতিয়া চোৱা এই বেছ এই ভূমিকেইটা কি আছে একে আছেনে একে আছে, তেতিয়াহ'লে আমি কি লিখিব পাৰিম এই পাৱাৰ দুটা কি হৈ যাব প্লাছ হৈ যাব M + N হৈ যাব। বুজি পালা। নেক্সট বিটোত চাওঁ A to the power M হৰণ A to the power N। বেছ কি আছে ছেইম আছে, তেতিয়াহ'লে কি হ'ব ওপৰৰ ঘাতকেইটা মাইনাছ হৈ যাব। ওকে, একদম ভেৰি ইম্পৰ্টেণ্ট। চি এনেকৈ আছে A to the power M তাৰ ওপৰত আকৌ N, তেতিয়া কি হ'ব চোৱা A to the power N এৰ ওপৰত ঘাতটো M আছেই, আকৌ A to the power Mৰ ঘাতটো কি হয় N হয়, তেতিয়াহ'লে কি হ'ব এই যোন দুটা ঘাত আছে ঘাত দুটা আমি কি কৰি দিম পূৰণ কৰি দিম A to the power Mn। ওকে, ডিটো চোৱা কি ক'লে A to the power M ইনটু B to the power N M। এতিয়া চোৱা A আৰু B বেছ দুটা বেলেগ বাট পাৱাৰ কি হয় ছেইম হয়, তেতিয়াহ'লে আমি কি লিখিব পাৰিম A ইনটু B to the power M লিখিব পাৰিম। ওকে, ঘাত কি হ'ব এটাই আহি যাব। নেক্সট যদি কি আছে চোৱা A
to the power m divided by b to the power m. তেতিয়া কি হ'ব a by b to the power m. তো আমি যেতিয়া এক্সাৰসাইজ কৰিম তেতিয়া আৰু ভালকে তোমালোকৰ ক্লিয়াৰ হ'ব। এতিয়া চোৱা a to the power 0 equal to কি হ'ব 1. অলৱেজ মনত ৰাখিবা অকল a বুলি নহয় something to the power 0 equal always 1. যিকোনো এটা বস্তু যদি লোৱা তাৰ ওপৰত যদি তুমি 0 বহাই দিব পাৰা হয়তো কি হৈ যাব 1 হৈ যাব। একদম যদি আমি ভাবো গোটেই ইউনিভাৰ্সখন আমি লৈ তাৰ ওপৰত 0 টা বহাই দিম তেতিয়াও কি হৈ যাব ই 1 হৈ যাব। ঠিক আছে বহুত ইন্টাৰেষ্টিং হয় তুমি ট্ৰাই কৰি চাবা কাবাৰ ওপৰত 0 টা বহাই দিবা হি 1 হৈ যাব। নেক্সট g টো কি আছে চোৱা a to the power -1 1 by a হ'ব। ওকে যেতিয়া ঘাত কি হ'ব মাইনাসত থাকিব তেতিয়া কি হৈ যাব ই ফ্ৰেকশন ফৰ্মত আহি যাব ভগ্নাংশ ৰূপত আহি যাব। h টো কি আছে চোৱা a by b to the power -1 এনেকৈ যদি থাকে ভগ্নাংশ ৰূপত যদি থাকে আৰু যদি কি হয় ঘাত মাইনাসত হয় তেতিয়া তো নেক্সট পইণ্টত কি ক'লে a by b to the power -1 that means a by b এটা ফ্ৰেকশন ভগ্নাংশ আছে তাৰ ঘাত কিমান হয় -1 যদি -1 আৰু যদি ফ্ৰেকশন থাকে ভগ্নাংশ আকাৰত থাকে তেতিয়াহ'লে ডাইৰেক্ট তোমালোকে কি কৰিবা যোনটো ভগ্নাংশ আছে a by b তাক অপোজিট কৰি দিয়া তেতিয়াহ'লে আমি হেতু পাই যাম। ওকে আই পইণ্টত কি ক'লে চোৱা -1 টু দি পাৱাৰ যদি n থাকে তেতিয়াহ'লে কি হ'ব 1 আৰু যদি n টো কি হয় এটা যুগ্ম হয়। ওকে মানে যিকোনো নিগেটিভ নাম্বাৰ যেনে -2 ললা স্কয়াৰ কৰিলা তেতিয়াহ'লে কি হ'ব ই 4 হ'ব। এটো সিম্পল তোমালোকে জানাই। নেক্সট পইণ্টত কি আছে চোৱা -1 টু দি পাৱাৰ n ইকুৱেল টু -1 যদি কি হ'ব n টো এটা কি অযুগ্ম হয় জানা এটো তো -3 এটো 1 তো নেক্সট পইণ্টত কি ক'লে চোৱা নেক্সট পইণ্টত আছে I -1 to the power n equal to 1 জানা -1 যদি কি হয় সাপোজ 5 থাকে কি হ'ব সরি 6 যদি থাকে কিমান পাম 1 হয় ইয়াত কি কৈছে n টো এটা যুগ্ম এটা ইভেন নাম্বাৰ। ওকে আৰু যে পইণ্টটো কি খালি ইয়াত কি হ'ব -1 হ'ব যদি n টো কি হয় অযুগ্ম হয়। ওকে যেনেকৈ -1 to the power 7 তেতিয়াহ'লে কিমান পাম -1 পাম। ঠিক আছে এইখিনিলৈকে আমাৰ পইণ্ট নম্বৰ 5 কমপ্লিট হ'ল। পইণ্ট নম্বৰ 6ত কি ক'লে চোৱা পইণ্ট নম্বৰ 6ত কৈছে কিছুমান অতি বৃহৎ সংখ্যা বা অতি ক্ষুদ্ৰ সংখ্যাক প্ৰামাণিক ৰূপ বা মান্য ৰূপত তলত দিয়া ধৰণে প্ৰকাশ কৰিব পাৰি। এই ৰূপটো হ'ল k * 10 to the power m য'ত কি হয় 1 k 10তকৈ সৰু হ'ব আৰু 1তকৈ কি হ'ব 1ৰ সমান হ'ব পাৰে আৰু ইয়াতকৈ ডাঙৰ হ'ব পাৰে আৰু m এটা কি হয় অখণ্ড সংখ্যা ইন্টিজাৰ হ'ব লাগিব। বুজি পালা ঠিক আছে যেনেকৈ আমি 6.22 * 10 to the power 23 তো এইটো এটা হৈছে ষ্টেণ্ডাৰ্ড ফৰ্ম। তো এনেকৈ আমি লিখিব পাৰোঁ সাপোজ এনেকৈ কৰিব পাৰোঁ 2 3 * 10 to the power -17 এইটো এটা কি হয় ষ্টেণ্ডাৰ্ড ফৰ্ম। ঠিক আছে তো এনেকুৱা বিলাক ফিজিক্সত তোমালোকে পাবা। হ'ব আজিলৈকে ইমানখিনি এতিয়ালৈকে আমি গোটেইখিনি কনসেপ্ট শিকিলো। এতিয়া আমি নেক্সট কি শিকিম এক্সাৰসাইজ কি কৰিম R3 কৰিম। তো এক্সাৰসাইজ R3 কি ক'লে ফাৰ্ষ্ট কুৱেশ্যনটো মান নিৰ্ণয় কৰা। তো ফাৰ্ষ্ট ওৱানটো আছে 11 কিউব ইজি আমি কিউবত শিকি আহিছোঁ 11 * 11 * 11 নহয় জানো হয় তেতিয়াহ'লে তুমি ইনটু কৰি চোৱা কিমান পাবা 1331 2 ৰুট কি দিয়া আছে 2 * 10 কিউব 2 10 কিউব হ'লে কিমান হ'ব 1000 ইয়াত পাৱাৰ কিমান আছে 3 বুকুচাত কেইটা লাগিব 1ৰ 1 2 3 তিনিটা লাগি যাব তেতিয়াহ'লে আমি কিমান পাম 2000 ইজি একদম ভাতৰ লগত পানী খোৱা নিচিনা। নেক্সট 1/2 -5 এতিয়া চোৱা ইয়াত কি আছে চোৱা -5 মই কি কৈছিলোঁ অলপ আগত
যেতিয়া আমি কনসেপ্টখিনি পঢ়িছিলো তেতিয়া আমাৰ কি আছিল যেতিয়া মাইনাস হৈ যায় পাৱাৰত মাইনাস থাকে তেতিয়াহলে আমি কি কৰি দিও উল্টা কৰি দিও কোনটো ফৰ্মত আহিব a/b টু দি পাৱাৰ -1 যদি হয় তেতিয়াহলে আমি কি পাম b/a পাম হয় ইয়াতো কি সো আমি উল্টা কৰি দিম এটো 1/2 আছে 2 টু দি পাৱাৰ কি হ'ব 5 হৈ যাব তো 2 টু দি পাৱাৰ 5 means কিমান 2 পাঁচটা ইনটু 2 পাঁচটা ইনটু হলে 32 তো आंसर আমি কিমান পালো 32 একদম ইজি প্র্যাকটিস কৰিলে পাৰি যাবা কিন্তু এই যিকেটা 5 পইণ্ট নম্বৰ 5 ত যিকেটা দিয়া আছে সেইকেটা কিন্তু ভেৰি ভেৰি ইম্পৰ্টেন্ট 4 কোৱেশ্চন নম্বৰ 4 ত কি ক'লে -4 টু দি পাৱাৰ -2 ইয়াত কি আছে বেসটো মাইনাস আছে আৰু পাৱাৰটো মাইনাস আছে তেতিয়াহলে আমি বেসটো নাচাম ফাৰ্স্ট কি চাম পাৱাৰটো চাম তো পাৱাৰত কি আছে -2 আছে তেতিয়াহলে কোনটো ফৰ্মুলা আহিব a টু দি পাৱাৰ -1 ইকুৱেল টু কিমান হ'ব 1/a তো কৰি দিয়া তো 1/-4 তো বেসটোৱে চেঞ্জ হ'ব এটো চেঞ্জ নহব এটো কি আহি যাব 2 থাকি যাব হ'ব এতিয়া চোৱা 1 এটো আমি কৰি দিলে সেপাৰেটলি কৰিলে কিমান হয় -4 স্কয়াৰ হয়নে তেতিয়াহলে 1 কিমান হ'ব 16 তো এটো এনেকে নকৰিলে হয় এটো তোমালোকে ডাইৰেক্ট এনেকে কৰিব পাৰা -1/4 স্কয়াৰ তেতিয়াহলে কিমান হ'ব এটো মাইনাস আছে ন স্কয়াৰ আছে তেতিয়াহলে প্লাস হৈ যাব এটো 1/4 স্কয়াৰ কৰিলা তো 1/4 means 1 স্কয়াৰ 1 4 স্কয়াৰ means 16 এনেকেও কৰিব পাৰা এনেকে দেখ কৰিলে অলপ অহুনি দেখে আৰু ওকে ঠিক আছে কোৱেশ্চন নম্বৰ 1 কমপ্লিট আশা কৰিছো তোমালোকে আজিৰ ভিডিওটো ভাল পালা ভিডিওটোৰ পৰা যদি উপকৃত হৈছা তেন্তে ভিডিওটো শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিবা লগতে বেল আইকনটো দবাই থবা যাতে নেক্সট ভিডিওবোৰ ৰেগুলাৰলি পাই থকা ধন্যবাদ